ডিপু এজন সৰু ল'ৰা সি উৎপাত কৰি ভাল পায় গাঁৱৰ সকলো ল'ৰা ছোৱালী স্কুললৈ যোৱা দেখিলে সিও যায় কিন্তু ডিপুৰ এটা সমস্যা আছিল সি পঢ়িব নোৱাৰে কাৰণ সি আখৰ চিনি নাপায় সেইবাবে তাৰ বৰ খং উঠে এদিন গাঁৱৰ পণ্ডিত কাকাই ডিপুক দেখিলে আৰু তাৰ কথা গম পাই তাক ক'লে শুনা দীপু পঢ়িব নোৱাৰা মানে তুমি বেয়া নোহোৱা কাৰণ তুমি পঢ়িবলৈ চেষ্টাই নকৰা মানুহে চেষ্টা কৰিলে সকলো কৰিব পাৰে তেনেকৈ কৈ পণ্ডিত ককা তাৰ পৰা গুচি গ'ল এদিন আকৌ ডিপুৱে সুধিলে পণ্ডিত ককা আমিনো কিয় পঢ়িব লাগে আমি দেখো নপঢ়াকেও ডাঙৰ মানুহ হ'ব পাৰোঁ তেতিয়া পণ্ডিত ককাই ক'লে শুনা তুমি পঢ়িলে ডাঙৰ মানুহ হ'ব পাৰিবা মোবাইল চাব পাৰিবা টকা ঘটিব পাৰিবা যদি তুমি নপঢ়া সকলোৱে তোমাক বেয়া বুলি ক'ব বুজিলা সেইদিনাৰ পৰা ডিপুৱে সদায় পঢ়ে প্ৰথমে কঠিন লাগিল কিন্তু লাহে লাহে সি সকলো পঢ়া হ'ল কেইদিনমানৰ পিছত ডিপুৱে নিজৰ নাম লিখিলে পইচা গণিলে আৰু নিজে পঢ়িবও পৰা হয় তেতিয়া ডিপুৱে বুজিলে যে পঢ়িলেই সকলো পাৰে আৰু নপঢ়িলেই একো নোৱাৰে আৰু এই চাই থকাজন সদায় পঢ়িবা দেই আজিলৈ বাই বাই